নমস্কাৰ মই ঋতুস্মিতা পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা হিমন্ত বিশ্ব শৰ্মাৰ বিত্ত বিভাগে এটা বিশেষ কামত খৰচ কৰিলে কোনেও নজনাকৈ একো ৰাজহুৱা নকৰাকৈ পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা প্ৰায় পানীত পেলাই নষ্ট কৰাৰ দৰেই ঘটনা ঘটালে হিমন্ত বিশ্ব শৰ্মাৰ বিত্ত বিভাগে তৰুণ গগৈয়ে নোৱাৰা কাম সৰ্বানন্দ সোণোৱালে কৰিছে কংগ্ৰেছত থাকি কৰিব নোৱাৰা কাম হিমন্ত বিশ্ব শৰ্মাই বিজেপিত থাকি কৰিছে কাম যেনেকৈ কৰিছে তেনেকৈ অভিলেখো গঢ়িছে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাইনো এই চাৰিটা বছৰত এনে কি ডাঙৰ অভিলেখ গঢ়িলে সেই কথা আপোনাক ক'ম কিন্তু তাৰ আগতে আপোনাক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ টকা সুদলৈ লৈ সুদ ভৰি ভৰি সর্বশ্ৰান্ত হোৱা মানুহ আপুনি দেখিছেনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো এতিয়া তেনেকুৱাই কংগ্ৰেছে পোন্ধৰ বছৰত কৰিব নোৱাৰা কাম বিজেপিয়ে বহুত কৰিলে দুহেজাৰ চনলৈকে থকা অসম চৰকাৰৰ পঁয়ত্ৰিশ হাজাৰ ছশ নব্বৈ কোটি টকাৰ ধাৰ বিজেপিয়ে চাৰি বছৰত ঊনাশী হাজাৰ সাতশ একাৱন্ন কোটি টকা পর্যন্ত বৃদ্ধি কৰাৰ ব্যৱস্থা কৰিলে ঠিক তেনেকৈ চাৰি বছৰৰ ভিতৰত পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকাৰ কেৱল সোঁত পৰিশোধ কৰিয়েই সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই অভিলেখ ৰচনা কৰিলে আজি দৈনিক অসম কাকতত প্ৰকাশিত জিতেন্দ্ৰ কুমাৰ চৌধুৰীৰ এক প্ৰতিবেদনত প্ৰকাশ পাইছে যে দুহেজাৰ ষোল্ল চনৰ পৰা দুহেজাৰ বিশ চনলৈ চাৰিটা বছৰৰ ভিতৰতে অসম চৰকাৰে কেৱল সোঁতৰ নামত ব্যয় কৰিলে সৰ্বমুঠ পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা উপায় নাই ধাৰ ল'লেতো সোঁত ভৰিবই লাগিব কিন্তু ভাবকচোন মাত্ৰ চাৰিটা বছৰত যদি পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা এখন চৰকাৰে কেৱল সোঁতৰ নামতেই খৰচ কৰিব লাগে তেন্তে সেই চৰকাৰখনে চাৰিটা বছৰত কিমান টকাৰ ঋণ গ্ৰহণ কৰিব লাগিব অসমত বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছত এই পৰ্যন্ত ধাৰ ল'লে সৰ্বমুঠ চৌৰাল্লিছ হাজাৰ এষষ্ঠি দশমিক তিনি তিনি কোটি টকা এইটো হৈছে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই ৰচি যোৱা আন এটা অভিলেখ আৰু এই অভিলেখ ৰচনা হোৱাৰ বাবেই পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকাৰ সোঁত ভৰি দ্বিতীয়টো অভিলেখ ৰচনা কৰিবলৈ বাধ্য হ'ল অসম চৰকাৰ ৰিজাৰ্ভ বেংকে বিগত তেৰ অক্টোবৰত প্ৰকাশ কৰিছে ভাৰতৰ ৰাজ্যসমূহৰ পৰিসংখ্যা দুহেজাৰ ঊনৈছ দুহেজাৰ বিছ শীৰ্ষক এখন প্ৰতিবেদন এই প্ৰতিবেদন অনুসৰি সোণোৱাল চৰকাৰ তথা হিমন্ত বিশ্ব শৰ্মাৰ বিত্ত বিভাগে দুহেজাৰ ষোল্ল সোতৰ চনত সোত ভৰিছে দুহেজাৰ নশ চৌষষ্ঠি কোটি টকা দুহেজাৰ সোতৰ ওঠৰ চনত সোত ভৰিছে তিনি হাজাৰ দুশ পাঁচ কোটি টকা দুহেজাৰ ওঠৰ ঊনৈছ চনত সোত ভৰিছে চাৰি হাজাৰ এশ তিৰান্নব্বৈ কোটি টকা আৰু দুহেজাৰ ঊনৈছ বিছ বৰ্ষত ভৰিছে চাৰি হাজাৰ সাতশ তিৰান্নবৈ কোটি টকা অৰ্থাৎ চাৰি বছৰত সৰ্বমুঠ পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা ইমান টকাৰ সোঁত ভৰিব পৰা নাছিল অথবা ভৰিব লগাও নহৈছিল তৰুণ গগৈ হিতেশ্বৰ শইকীয়া অথবা প্ৰফুল্ল মহন্তৰ চৰকাৰে ৰিজাৰ্ভ বেংকৰ একেই প্ৰতিবেদন অনুসৰি তৰুণ গগৈ চৰকাৰে দুহেজাৰ বাৰ তেৰ বৰ্ষত সোঁত ভৰিছিল দুহেজাৰ এশ পোন্ধৰ কোটি টকা দুহেজাৰ তেৰ চৈধ্য বৰ্ষত ভৰিছিল দুহেজাৰ এশ আঠান্নব্বৈ কোটি টকা আৰু দুহেজাৰ চৈধ্য পোন্ধৰ বৰ্ষত ভৰিছিল দুহেজাৰ তিনিশ চৌত্ৰিছ কোটি টকা আৰু পোন্ধৰ ষোল্ল বৰ্ষত ভৰিছিল দুহেজাৰ ছশ ওঠৰ কোটি টকা তৰুণ গগৈ চৰকাৰেও ঋণ লৈছিল তৰুণ গগৈ চৰকাৰেও সুত ভৰিছিল কিন্তু পৰা নাছিল সৰ্বানন্দ সোণোৱাল চৰকাৰৰ সমান এতিয়া প্ৰশ্ন হয় তৰুণ গগৈ চৰকাৰতকৈ বেছি ঋণ ল'ব লগা আৰু বেছি সুদ পৰিশোধ কৰিব লগা কিয় হৈছে সোণোৱাল চৰকাৰে প্ৰথম কথা শাসনলৈ আহিয়েই মোদী চৰকাৰে কৰ্তন কৰিলে অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা যাৰ বাবে বছৰি নশ কোটিৰ পৰা এহেজাৰ এশ কোটি টকা পৰ্যন্ত লোকচানৰ সন্মুখীন হৈ আহিছে অসম জি এছ টিৰ ক্ষতিপূৰণ আৰু জি এছ টিৰ প্ৰাপ্য ধনো মুকলি কৰি দিয়া নাই মোদী চৰকাৰে এনেদৰে বছৰি সোতৰ হাজাৰ কোটিৰ পৰা বিছ হাজাৰ কোটি টকা কৰ্তন কৰি আহিছে অসমৰ সেইবাবেই অসমৰ চৰকাৰে এতিয়া উন্নয়নৰ সলনি সোত ভৰাৰ নামত খৰচ কৰিব লগা হৈছে পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা কিন্তু তাৰ পাছতো সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ বাবে ভগৱান সদৃশ নৰেন্দ্ৰ মোদী অমিত শ্বাহ আৰু নিৰ্মলা সীতাৰমণ ভাবকচোন আপুনি অসম চৰকাৰে যদি ইমান টকাৰ ধাৰ ল'ব লগা নহ'লহেঁতেন ইমান টকা যদি সুদৰ নামত খৰচ কৰিব লগা নহ'লহেঁতেন তেন্তে সেই টকাৰে কিমান উন্নয়ন কৰিব পৰা গ'লহেঁতেন অসমৰ চাৰিটা বছৰত যদি পোন্ধৰ হাজাৰ এশ পঁচপন্ন কোটি টকা এখন চৰকাৰে সুদৰ নামতেই খৰচ কৰিব লাগে তেন্তে সেই চৰকাৰে ৰাজ্যৰ উন্নয়ন কৰিব ক'ৰ পৰা আজমল আৰু মোগলক গালি পাৰিলেই জানো উন্নতি হ'ব অসমৰ চাই থাকিব দা ক্ৰছ কাৰেণ্ট